Hello, good morning, student. আজি chapter 1 or class 11 or some basic concept of chemistry. আজি second class start কৰিবলৈ লৈছো। Last class আমি শিকিছিলো কি states of matter মানে কি হয়, classify different substances into elements, compounds and mixtures, differentiate between precision and accuracy and significant figures. So আজি ক্লাছত আমি কি শিকিম, various laws of chemical combinations, average atomic mass, molecular mass and formula combination. So laws কি কি আছে, various laws বোৰ কি কি হ'ব পাৰে, এটা হ'ল law of conservation of mass, দ্বিতীয়তে হ'ল law of definite proportion, তৃতীয়তে হ'ল law of multiple proportion, number 4 is Gay-Lussac's law of gaseous volume, and number 5 is Avogadro's law. এই lawটো কি হয়, law of conservation of mass. এই law মতে কি হয়, matter ক্ৰিয়েটো নহয় আৰু ডেষ্ট্ৰয়টো নহয়। এটা এক্সাম্পল চাওঁ, সাপোজ মই কৈছো কাৰ্বন আৰু অক্সিজেন লৈ হৈ কি হৈছে, এইটো কাৰ্বন ডাই অক্সাইড হৈছে। সো ইয়াতে ৰিয়েক্টেণ্টত কি আছে, কাৰ্বন আছে, কিমানটা কাৰ্বন আছে, এটা আছে। তো অক্সিজেনো কেইটা আছে, দুটা আছে। এটা লগ হৈ পেলাই আমি কি হৈছে এইটো, তো ৰাইট হ্যান্ড সাইডে যে প্ৰডাক্ট বনিছে, তো প্ৰডাক্ট যেটা ফৰ্ম হৈছে, তো প্ৰডাক্ট ফৰ্ম হওঁতে কি হ'ল, ইয়াত কাৰ্বন এটা আছে, অক্সিজেন দুটা আছে। তো লছ হৈছে নেকি, লছ হোৱা নাই ইয়াত, হ'ব। তো আৰু এটা এক্সাম্পল চাওঁ, নাইট্ৰজেন আৰু হাইড্ৰজেন, ঠিক আছে। নাইট্ৰজেন হাইড্ৰজেন লগ হৈ পেলাই কি হৈছে, যেনিবা এমনিয়া এটা ফৰ্ম কৰিছে, ঠিক আছে। তো এমনিয়া ফৰ্ম কৰিছে, যেতিয়া আমি ইয়াত বেলেঞ্চ কৰোঁ, বেলেঞ্চ কৰাৰ লগে লগে বেলেঞ্চ কৰাৰ লগে লগে কি হৈ গ'ল, 3 আহি গ'ল, ইয়াত 2 আহি। তো ইয়াতে যেতিয়া বেলেঞ্চ কৰিছোঁ আমি, এই কেমিকেল ইকুৱেশ্যন যে বেলেঞ্চ হৈছে, নাইট্ৰজেন কেইটা আছে, দুটা আছে, নাইট্ৰজেন দুটা আছে। হাইড্ৰজেন কেইটা হ'ব, এই যেহেতু টোটেল হ'ব 6, ঠিক আছে। 2 into 3 6। সো ইয়াতো কিমান আছে, 2 into 3 6, 6টা হাইড্ৰজেন আছে। সো ৰিয়েক্টেণ্টটো কি হৈ গ'ল, ৰিয়েক্টেণ্টটো 6টা হাইড্ৰজেন আৰু প্ৰডাক্টটো কেইটা, 6টা হাইড্ৰজেন, আৰু ৰিয়েক্টেণ্টত দুটা নাইট্ৰজেন আৰু প্ৰডাক্টটো দুটা নাইট্ৰজেন। সো ইয়াত কি হৈ আছে, ইয়াৰ যেটা মাছ আছে সেইটো লছ হোৱা নাই, ঠিক আছে। সো এইটো ডেষ্ট্ৰয়টো হোৱা নাই আৰু ক্ৰিয়েট হোৱা নাই। সো ইয়াৰ কেমিকেল বেলেঞ্চবোৰ ইয়াৰ আমি এক্সাম্পল হিচাপে ল'ব পাৰোঁ। তো পিছত আমি ক্লাছ 11ৰ পিছৰ চেপ্টাৰবিলাক আমি কেনেকৈ বেলেঞ্চ কৰে সেইবোৰ আমি পঢ়িম। সো এতিয়া আজিৰ কাৰণে এইটো বুজি লোৱা যে, সো ইয়াত কনজাৰ্ভেশ্যন মাছ মানে কি হয়, মেটাৰ কেন নেইদাৰ বি ক্ৰিয়েটেড নৰ ডেষ্ট্ৰয়ড। নেক্সট হ'ল ল অফ ডেফিনিট প্ৰপৰ্শ্যন। এই ল মতে কি কৈছে, এটা কম্পাউণ্ডত এলিমেণ্টবোৰ সেম প্ৰপৰ্শ্যনত থাকিব বাই ৱেট, ঠিক আছে। সো বাই ৱেট কি হিচাপত থাকিব, সিহঁতি সেম প্ৰপৰ্শ্যনতে থাকিব। ধৰি লওক এটা এক্সাম্পল, কপাৰ কাৰ্বনেট, ঠিক আছে। কপাৰ কাৰ্বনেট, এটা কপাৰ আছে, কাৰ্বন আছে আৰু অক্সিজেন আছে। এতিয়া চোৱা, এই কপাৰ কাৰ্বনেটটো আমি নেচাৰেলিও পাওঁ, আৰু ইয়াক আমি লেবৰেটৰীত বনাই ল'ব পাৰোঁ। যদি আমি ইয়াক নেচাৰেলি পাওঁ, তেতিয়াহ'লে ইয়াত কপাৰৰ পাৰ্চেণ্টেজটো কি হিচাপে থাকিব, বাই ৱেট 51.35 থাকিব কপাৰ। ঠিক তেনেদৰে মানে ইয়াৰ যদি আমি লেবৰেটৰীত বনাওঁ, তাৰো কপাৰৰ ইয়াৰ বাই পাৰ্চেণ্টেজ ৱেটটো কিমান থাকিব, 51.35। তাৰমানে সমানে থাকিব, ইয়াত চেঞ্জ হ'ব নোৱাৰে। ঠিক তেনেদৰে মানে অক্সিজেনৰ থাকিব 9.74, কাৰ্বনৰ থাকিব 38.91। তাৰমানে ইয়াত নেচাৰেলি হওক বা আমি লেবৰেটৰীত বনাই লওঁ চিন্থেটিকেলি হওক, সিহঁতৰ পাৰ্চেণ্টেজ বাই ৱেটটো ছেমে থাকিব। আৰু কি বুলি কৈছে লটো, ল অফ ডেফিনিট প্ৰপৰ্শ্যন। নেক্সট লটো আহিলে ল অফ মাল্টিপল প্ৰপৰ্শ্যন। ইয়াত কি কৈছে, যেতিয়া দুটা এলিমেণ্ট কম্বাইন কৰি এটা বা তাতোধিক কম্পাউণ্ড ফৰ্ম কৰিব, ঠিক আছে। দুটা মানে এলিমেণ্ট যদি আমি
কম্বাইন কৰি ফৰ্ম হয় এটা তাত যদি কম্পাউণ্ড ফৰ্ম কৰে তেতিয়া ইহঁতৰ মাছবোৰ মানে ইহঁতৰ মাছবোৰ যদি এই মাছবোৰ কি হ'ব যদি আমি যিকোনো এটা এলিমেন্টৰ মাছ যদি ফিক্স কৰিলো যেনেকৈ ফিক্স কৰি লৈছো এইটোটা তেতিয়া এই আদাৰ এলিমেন্ট যিটো কম্বাইন কৰি আছে আদাৰ এলিমেন্টৰ যেতিয়া ইয়াতে যদি 16 গ্ৰাম লৈছো ইয়াৰে 32 গ্ৰাম ইহঁতবোৰ কি থাকিব ইহঁতৰ ৰেচিঅ'টো সিম্পল হোল নাম্বাৰত থাকিব ঠিক আছে তাৰ মানে কি কৈছে 16 আৰু 32 আমি যদি ৰেচিঅ' লওঁ তেতিয়া হলে ইয়াতে হোল নাম্বাৰ থাকিব মানে ফ্ৰেকশনত নাথাকে মানে কেতিয়া এইটো হ'ব এনেকুৱা হিচাপত থাকিব কেতিয়াও সাপোজ মই ইয়াত যেনিবা 30 কৰি দিলোহেঁতেন মানে 30 গ্ৰাম দিলোহেঁতেন তেতিয়া এইটো নহ'লহেঁতেন কাৰণ এইটো ফ্ৰেকশনত আহি গ'লহেঁতেন তেতিয়া সিহঁতৰ ৰেচিঅ'টো ফ্ৰেকশনত আহি গ'লহেঁতেন বা বেলেগ 31 দিলেও মানে নহ'লহেঁতেন ফ্ৰেকশনত নহ'ব মানে কি হিচাপত হ'ব এইটো স্মল হোল নাম্বাৰত হ'ব তাৰমানে এটা কিন্তু ফিক্স কৰি ল'ব লাগিব ঠিক আছে সো যেতিয়া দুটা এলিমেন্ট কম্বাইন কৰি এটা কম্পাউণ্ড ফৰ্ম কৰিব তেতিয়া ইহঁতৰ মাসেছবোৰৰ যিকোনো এটা এলিমেন্টৰ মাস যদি আমি ফিক্স কৰি ৰাখো এটা ফিক্স কৰি ৰাখিছো তেতিয়া আদাৰ এলিমেন্টৰ আদাৰ এলিমেন্টবোৰৰ মানে এটাৰ ৰেচিঅ'টো সেম স্মল হোল নাম্বাৰ হ'ব আৰু ইয়াকে আমি কি বুলি কওঁ ল অফ মাল্টিপল প্ৰপোৰ্শন গে-লুছাক ল অফ gaseous volume ইয়াত কি কৈছে যেটা গ্যাসেছবোৰ কম্বাইন কৰিব আৰু সিহঁতে যেতিয়া এটা কেমিক্যাল ৰিঅ্যাকশন প্ৰডিউস কৰিব তেতিয়া সিহঁতৰ ভলিউমবোৰ এইটো এটা ভলিউম আছে এইটো ভলিউম আছে তো সিহঁতৰ ভলিউমবোৰ at same temperature and pressure on কি হিচাপে থাকিব এটা সিম্পল ৰেচিঅ'ত থাকিব ইহঁতৰ মানে ভলিউমবোৰ এটা সিম্পল ৰেচিঅ'ত থাকিব ঠিক আছে যেনেকৈ এটা 100 ml লৈছো আৰু 50 ml ৰ ৰেচিঅ' কি হ'ব 2:1 হয় নাই আৰু ইয়াতে ml কিয় লৈছো এইটো কাৰণ এইটো গ্যাসেছ হয় গ্যাসেছৰ আমি জেনাৰেলি গ্রাম বা কেজিত নুজুখো ওয়েট নকৰো আমি হেসো কি হতে ইউনিট কি হ'ব লিটাৰ মিলিলিটাৰ এই হিচাপে আমি মেজার কৰো ঠিক আছে সো এটো হাইড্ৰোজেন গ্যাস লৈছো আৰু অক্সিজেন গ্যাস কম্বাইন হৈ ওয়াটাৰ ফৰ্ম হৈছে ঠিক আছে ইহঁতৰ যেটো হাইড্ৰোজেন যেনিবা 100 ml লৈছো অক্সিজেন যেনিবা 50 ml লৈছো ইহঁতৰ ৰেচিঅ'টো হতা কি থাকিব সিম্পল ৰেচিঅ'ত থাকিব নেক্সট কল Avogadro's law Avogadro law মানে কি হয় equal volume of gases at same temperature and pressure should contain equal number of molecules যেনিবা কৈছে হাইড্ৰোজেনৰ 1 ভলিউম লোৱা হৈছে 1 ভলিউম এইটো হাইড্ৰোজেনৰ এটা 1 ভলিউম লৈছো ইকুৱেল ভলিউম লৈছো বা এইটো হাইড্ৰোজেনৰ অক্সিজেনৰ একচুয়ালি 1 ভলিউম লৈছো এটো কম্বাইন কৰি যেনেকা 2 ভলিউম অফ ওয়াটাৰ ফৰ্ম কৰিলে এটা সোৱা 1 ভলিউম অফ হাইড্ৰোজেনত 1 ভলিউম অফ হাইড্ৰোজেনত ঠিক আছে হাইড্ৰোজেন যে বা তুমি H2 হিচাপে লব পাৰা H2 তো H2 ৰ কিমানটা নাম্বার আছে কিমান নাম্বার অফ H2 আছে ইয়াতে 1 2 3 4 5 পাঁচটা আছে 5 নাম্বার H2 আছে তো অক্সিজেন হাইড্ৰোজেন কিমানটা আছে 1 ভলিউমত 5 নাম্বার H2 আছে তো অক্সিজেন কিটা আছে সব কাউন্ট কৰা 1 2 3 4 5 পাঁচটা O2 হিচাপে আছে ঠিক আছে এটা সোৱা ইয়াত কৈছে যে 2 ভলিউম অফ ওয়াটাৰ তো 2 ভলিউম অফ ওয়াটাৰ সো ইয়াত 2 ভলিউম অফ ওয়াটাৰ বুলি কোৱাৰ লগে কি হ'ব 1 ভলিউমত কিমানটা আছে যে 1 ভলিউমত অক্সিজেন বা পাঁচটা থাকিব পাৰে যে 1 ভলিউমত পাঁচটা থাকিব 2 ভলিউমত ওয়াটাৰ কিমান থাকিব পাৰে 2 ভলিউমত থাকিব পাৰে 10টা ওয়াটাৰ তো কাউন্ট কৰি চাব পাৰে ইয়াত 1 2 3 4 5 6 7 8 9 ঠিক আছে 10টা ওয়াটাৰ মল কৰিছে তো ইয়াতে আমাৰ কি কৈছে যে ইকুৱেল ভলিউম অফ গ্যাসেস মানে ইয়াতে সেম টেম্পারেচার ইকুৱেল ভলিউম যেটা থাকিব 1 ভলিউম কে দিছিলো আমি বা 1 ভলিউম অক্সিজেন দিছো কন্টেইন
equal number of molecules. হ'ব atomic mass unit or unified mass ইয়াক কিহেতু ডিনোট কৰা হয় জেনাৰেলি ইউ দি ডিনোট কৰা হয় বা আমি AMU হিচাপে লিখো or ইউ হিচাপে লিখো হ'ব তো দুইটাৰ একেই হয় তো atomic mass unit মানে কি হয় জেনাৰেলি atomic mass unit মানে কি হ'ব চোৱা is the mass exactly equal to 112 112 the mass of 1 carbon 12 the mass of 1 carbon 12 ঠিক আছে ইয়াৰ আমি মাসটো জানিব লাগিব ইয়াৰ মাসটো হল তোমাৰ 1.99 into 10 to the power minus 23 gram এইখিনিৰ মাসৰ কথা কৈছো দেই mass of 1 carbon 12 atomৰ হল 1.99 into 10 to the power minus 23 gram এটা সোয়া এই মাসটো যে আমি পুট কৰি দিও 1.99 into 10 to the power minus 23 gram তেতিয়া আমি কি পাম সো এইখিনি ক্যালকুলেট কৰিলে তুমি পাবা 1.66 into 10 to the power minus 24 gram কৰি চাও পৰাই সো 1 atomic mass unit মানে কি হ'ব 1.66 into 10 to the power minus 24 gram আমি এই হিচাপে লম হ'ব সো 1 atomic mass unit যদি তোমাক কোৱেশ্চনত আহে তেতিয়া হদাই এটো ডেফিনিশন লিখিবা 112 of mass of 1 carbon 12 atom or a value to লিখি দিলো 1 atomic mass unit 1.66 into 10 to the minus 24 হ'ব সো এটা যদি mass of এটোৰ উপৰত কম্পেয়াৰ কৰি একচুয়ালি আমি যদি mass of hydrogen atomৰ AMU যদি আমি উলিয়াব লাগে সো আমি তাৰ কাৰণে আমি জানিব লাগিব mass of an atom of hydrogen আমি হাইড্ৰোজেনৰ এটা এটমৰ মাস জানিব লাগিব আৰু এটো কোৱেশ্চনত দিয়া থাকিব সো এটো মাস কিমান হয় 1.6736 into 10 to the minus 24 gram যদি in terms of atomic mass unit tot mass of hydrogen atom মোৰ উলিয়াব লাগে মই আকৌ ৰিপিট কৰি আছো সো যেতিয়া তোমাক যদি হুদে mass of an atom of hydrogen এটো কোৱেশ্চন দিয়া থাকিব লাগিব এটো তুমি ক্যালকুলেট কৰিব নোৱাৰা এটো তোমাৰ এক্সপেৰিমেন্ট কৰি এটো ক্যালকুলেট কৰি উলিয়া হৈছে ঠিক আছে mass of an atom of hydrogen atom তো দিয়া আছে ঠিক আছে সো এই বস্তু তুমি মনত ৰাখিব লাগিব 1.66 into 10 to the minus 24 মানে 1 atomic mass unit মানে কি হয় এই বস্তু তোমাৰ ইয়াৰ পৰা আমি উলিয়াই লৈছো সো এইখিনি বস্তু তুমি জানিবা সো ইয়াত যেতিয়া তোমাক কোৱেশ্চনটো আকৌ উদা হৈছে যে in terms of atomic mass unit in terms of কি atomic mass unit যদি আমি উলিয়াব লাগে mass of hydrogen atom তেতিয়া আমি কি কৰিম এই mass to divided by a mass ঠিক আছে বা আমি কৰি চাও 1.6736 into 10 to the power minus 24 gram divided by 1.66 into 10 to the power minus 24 gram ঠিক আছে তো গ্রাম ক্যান্সেল হৈ যাব minus 22 ক্যান্সেল হৈ যাব তো এইখিনি আমি ভ্যালু কি পাম 1.008 ঠিক আছে ইউনিট কি হ'ব ইয়ালে atomic mass unit ঠিক আছে so in terms of atomic mass unit the mass of hydrogen atom কিমান হ'ব 1.008 atomic mass unit or u হিচাপে লিখিব ঠিক আছে আমি স্কয়ার দুটামান প্ৰবলেম কৰিছো ঠিক তেনেদৰে ইয়াৰটো আমি উলিয়াই ল'ব লাগিব বা উলিয়াই ল'বা যে mass of an atom of oxygen atom is given 1 gram দিয়া আছে কাৰণ এইটো কোৱেশ্চন মই অলৰেডি কৈছো যে দিয়া থাকিব calculate the mass of oxygen atom in terms of atomic mass unit so atomic mass unit আমি কোনটো জানিম 1 atomic mass unit মানে কিমান হয় অলৰেডি দিয়া আছে এটো এক ডিভাইড কৰি দিলে mass of oxygen atom in terms of atomic mass unit উলিয়াই যাব মানে উলিয়াব পৰা যাব ঠিক তেনেদৰে
ক্লোৰিনৰ দিয়া আছে হা সো নাইট্ৰজেনৰ দিয়া থাকিব সো এইকেইটা তুমি হোমৱৰ্ক হিচাপে কৰি দেখুৱা হ'ব এটা সো এভাৰেজ এটমিক মাস মানে the average atomic mass আমি এটা ফর্মুলাটি বুঝিব যাও যে is a summation of the relative abundance in percentage into atomic mass unit divided by 100 এটা एग्जांपल লওয়া যাও কার্বনের কিমানটা আইসোটোপ থাকে তিনটা আইসোটোপ থাকে কার্বন 12 কার্বন 13 কার্বন 14 তো relative abundance দিয়া আছে in percentage of 98.89 for carbon 12 আৰু কার্বন 13 ৰ কিমান দিয়া আছে 1.108 আৰু কার্বন 14 ৰ কিমান দিয়া আছে 2 * 10 to the - 10 আৰু ইহঁতে এটমিক মাস কিমান দিয়া আছে কার্বন 12 ৰ 12 কার্বন 13 ৰ 13.00335 আৰু কার্বন 14 ৰ কিমান দিয়া আছে 14.003 আৰু কি টার্মত দিয়া আছে এটো এটমিক মাস ইউনিটত দিয়া আছে এতিয়া সোৱা যদি আমি এভাৰেজ এটমিক মাস উলিয়াব লাগে এভারেজ এটমিক মাস আমি এই ফর্মুলাটো ইউজ কৰি কেনকে উলিয়াব পাৰিম যেটো সামেশন দিয়া আছে সোৱা ইয়াতে পার্সেন্টেজ দিয়া আছে পার্সেন্টেজ কিমান আছে 98.892 ঠিক আছে আৰু কিমান দিয়া আছে মাল্টিপ্লাই বাই 12 আৰু কিহে ডিভাইড কৰিলে কৰিছে এটো 100 ডিভাইড কৰিলে ঠিক আছে যেটো সামেশন সাম প্লাস কৰি গৈ থাকিব লাগিব গটিকেটাকে ঠিক তেনেকৈ 108 into 13.00335 ঠিক আছে সো 100 প্লাস কৰি গৈ থাকিব লাগিব আমি আকৌ ওপৰ কৰি দিছো না নেক্সট that কি হ'ব 2 into 10 to the power minus 10 multiply 14.003 divided by 100 হ'ব আমি একেলগে কৰিব পাৰো 100 divided by 100 কৰি লব পাৰা একেলগে যেটো আছে এটো আমি এই হিচাপটো কৰি লব পাৰো প্লাস কৰি একে কথাই হ'ব সো এখিনি আমি ক্যালকুলেট কৰিলে আমি কিমান পাম 12.011 atomic mass ঠিক আছে সো এইটোই হ'ব আমাৰ কি হ'ব এভারেজ এটমিক মাস বা আমি এটমিক মাস বুলি ক'ব পাৰো আমি এটমিক মাস বুলি ক'ব পাৰো actually atomic mass to average atomic mass হ'ব আৰু এটো atomic mass to কৰবা ক্যালকুলেট কৰা যায় generally it isotope just isotope relative abundance আৰু atomic mass unit দিয়া থাকিব তাৰ the summation লৈ গলে relative abundance percentage into atomic mass unit divided by 100 so এইটো ফর্মুলা দি আমি average atomic mass to calculate কৰিব so for your homework your কাৰণে আমি কেটামান example তোমালে দুটা মই দিছো প্ৰবটো also boron has two isotopes boron 10 and boron 11 having isotopic masses কিমান দিয়া আছে 10.012 atomic mass unit and 11.0093 atomic mass unit respectively with natural abundance 19.9% and 80.1% calculate the average atomic mass ঠিক আছে second to কি হল second to calculate the average atomic mass from the following data the isotopic notation can দিছে silicon 28 silicon 29 silicon 30 abundance black one দিছে 92.22% 4.69% 3.09% atomic mass 27.98 atomic mass unit আৰু 28.98 atomic mass unit and 29.97 atomic mass unit ঠিক আছে সো এই দুটা কুৱেশ্যন আগৰ নিচিনা মানে আগৰ নিচিনা তেনেকুৱা এই ফৰ্মুলাটো ইউজ কৰি পেলাই এটা ট্ৰাই কৰিবা সো নেক্সট molecular mass ঠিক আছে এটা molecular mass মানে কি হয় the molecular mass means the sum of the atomic masses of the element present in a molecule মানে molecule to থাকা atom বোৰৰ atomic mass বোৰ আমি sum up কৰিলে বা যোগ কৰিলে যি মাস পোৱা যায় হেতুকে আমি কি কও molecular mass so molecular mass of methane the methane formula কি হয় CH4 কার্বনৰ atomic mass unit কিমান হয় 12.0011
12.011 ইউ প্লাস যে চাৰিটা হাইড্ৰোজেন আছে তে 4 দিছো তো মাল্টিপ্লাই কৰিছে কিমান হাইড্ৰোজেনৰ এটমিক মাছ ইউনিট কি হয় 1.008 ঠিক আছে তো এইখিনি ক্যালকুলেশন কৰিলে আমি কিমান পাওঁ 16.043 ইউ তো সিমিলারলি water so এটা water molecular mass কিমান হ'ব so water hydrogen কেটা আছে দুটা তো ঠিক তেনেদৰে মানে ইয়াৰ হাইড্ৰোজেনৰ এটমিক মাছ ইউনিট কিমান হ'ব 1.008 প্লাস অক্সিজেনৰ কিমান হয় 16 ইকুৱেল কিমান হ'ব 18.02 এটমিক মাছ ইউনিট তো তাৰ কাৰণে আমি কি জানিব লাগিব তেতিয়াহ'লে তো তেতিয়াহ'লে আমি এটা টেবুল দিওঁ যাৰ এটমিক মাছ ইউনিটবোৰ আমি জানি ল'ব লাগিব তে ইম্পৰ্টেণ্ট হয় সো টেবুলটোৰ পৰা লিষ্ট কেইটামান দি এলিমেন্ট কেইটাৰ যিমান ইম্পৰ্টেণ্ট এলিমেন্ট আছে সো এই এলিমেন্ট কেইটা আমি কি হয় এটমিক মাছ কেইটা আমি মনত ৰাখি ললে ভাল হয় হ'ব সো এইকেইটা মনত ৰাখিবা বেৰিয়াম সিম্বল কি হয় Ba এটমিক মাছ ইউনিট কিমান হয় 137.34 বৰনৰ কিমান হ'ব 10.81 ব্ৰোমিনৰ কিমান 79.91 ক্যালসিয়ামৰ 40.08 কাৰ্বনৰ 12.011 হয় কিন্তু 12.01 লিখিছো ক্লোৰিনৰ কিমান 35.45 35.5 ধৰিলে হ'ব মানে ইয়াতে ক্ৰোমিয়ামৰ কিমান 52 কপাৰৰ 63.54 और 63.5 लिखले हो फ्लोरीनो 19 हीलियम 4 हाइड्रोजन 1.008 आयरन किमान 55.85 लिथियम 6.94 7 लिखियो पूरा मैग्नीशियम किमान 24.31 तो निकेल किमान हो 58.71 नाइट्रोजन 14.0067 14 लिखियो पूरा অক্সিজেনৰ কিমান 16 ফসফৰাছৰ 30.97 31 ধৰিবা পটাছিয়ামৰ 39 39.1 হয় 39 হলে হ'ব সোডিয়ামৰ 23 সিলভাৰৰ কিমান 107.87 সালফাৰৰ 32 জিংকৰ 65.37 আয়োডিনৰ 127 মেংগানিজৰ 55 ধৰিবা এলুমিনিয়ামৰ কিমান 27 তো এইকেইটা অকমান সদায় প্ৰেক্টিস কৰিবা মনত ৰাখাৰ কাৰণে সো আমি নেক্সট যে পঢ়িম মানে মোলাৰ মাছ এটমিক মাছ ইউনিট মোলাৰ মাছ ইউনিট ইয়াৰ কাৰণে এটমবোৰৰ কাৰণে একেই হ'ব সেইকাৰণে দুটা কামতে আহিব সো তোমালোকে যে মলিকুলাৰ মাছ ক্যালকুলেশন কৰিবৰ কাৰণে সো এই টেবুলটো যিখিনি আমি এটমিক মাছ ইউনিটটো আমি ললো বা এটমিক মাছ ললো সো তাতে আমি মোলাৰ মাছ ক্যালকুলেশন কৰিলো মানে সেইখিনি একেখিনি বস্তু মনত ৰাখিব লাগিব সো এতিয়াই মনত ৰাখাটো বহুত প্ৰয়োজনীয় দুটামান কম্পাউণ্ডৰ চাওঁ তো ক্যালসিয়াম কাৰ্বনেট ক্যালসিয়াম CaCO3 মলিকুলাৰ মাছ উলিয়াব লাগে ক্যালসিয়ামৰ কিমান হয় ক্যালসিয়ামৰ 40.08 40 ধৰিব পৰা কাৰ্বনৰ তোমাৰ 12.01 প্লাস অক্সিজেন কেইটা আছে তিনটা আছে 6 তো এইখিনি ক্যালকুলেট কৰি তুমি পাবা প্ৰায় 100.09 বা আমি অলমোস্ট ধৰিব পাৰো 100 ধৰিব পাৰো বা 100.1 ধৰিছো 100 বা 100 বুলি ক'ব পাৰো ঠিক আছে সো এইখিনি হল মলিকুলাৰ মাছ যেটো এটমিক মাছ ইউনিটতে দিয়া আছে গতিকে এটো ইয়ে হ'ব ইয়াৰ ইউনিট তো বাকি কিটাও কৰিবা আৰু মই কেটামান দি আছো কৰি দেখাই আছো সোডিয়াম হাইড্ৰক্সাইড সোডিয়ামৰ কিমান 23 অক্সিজেনৰ কিমান 16 সোডিয়াম অক্সিজেন হাইড্ৰোজেন কিমান হ'ব 1.008 তাৰমানে কিমান হ'ব 40.008 বা 40 ঠিক আছে তো এনেদৰে আমি
মলিকুলাৰ মাছবোৰ ক্যালকুলেট কৰিব পাৰো ইন টাৰ্মছ অফ এটমিক মাছ ইউনিটৰ সো নেক্সট হয় এটা আমি পঢ়িম ফৰ্মুলা মাছ মানে নেকি ফৰ্মুলা মাছ সো কিছুমান কম্পাউণ্ড আছে কেনেদৰে সোডিয়াম ক্লোৰাইড ইয়াত কি হয় এই ষ্ট্ৰাকচাৰটো চাওঁ আমি ছয়টা সোডিয়ামৰ সাৰাউণ্ডিঙত ছয়টা ক্লোৰিন থাকিব যেনিবা এইটো সোডিয়াম সাৰাউণ্ডিং কিমান আছে ছয় ইয়াত যিকেইটা আছে এটা ছয় আছে ক্লোৰিন আছে 1 2 3 4 5 6 ছয়টা মানে ছয়টা ক্লোৰিন সাৰাউণ্ডিঙত আছে মানে ঠিক তেনেদৰে আমি কি চাব পাৰো ইয়াত যদি আৰু ভালকে চাওঁ ইয়াৰ ভিতৰত এই ছয়টা ক্লোৰিনৰ আকৌ সাৰাউণ্ডিঙত কিমানটা থাকিব মানে প্ৰতিটো ক্লোৰিনৰ সাৰাউণ্ডিঙত আকৌ ছয়টা সোডিয়াম আয়ন থাকিব ঠিক আছে তাৰমানে কি ৰেশিওত থাকিলে 1:1 ৰেশিওত থাকিব তাৰমানে আমি এই কম্পাউণ্ডটো আমি মলিকুলাৰ ফৰ্মুলা উলিয়াব নোৱাৰিম এই নামটো কি কৈছো আমি ইয়াৰ ফৰ্মুলা মাছে উলিয়াব পাৰিম কি উলিয়াব পাৰিম আমি ফৰ্মুলা মাছ সো ফৰ্মুলা মাছটো এতিয়া হলে তেতিয়া কি ধৰণৰ হ'ব আমি NaCl সেইকাৰণে আমি NaCl টো এইটো হিচাপে কিটা নিলিখো মানে NaCl এইটো টাৰ্মত নিলিখো আমি নহলে কি লিখিম এইটো NaCl ঠিক আছে এইটো ভুল কিন্তু তো NaCl মানে ইয়াৰ মিনিংটো কি হয় Na সাৰাউণ্ডিঙত 6টা ক্লোৰিন আছে আৰু Cl ৰ আকৌ সাৰাউণ্ডিঙটো মানে কিমান 6টা সোডিয়াম আয়ন আছে হ'ব সো ইয়াৰ আমি ফৰ্মুলা মাছ কেনেকৈ উলিয়াম সো ইয়াতে আমাৰ ফৰ্মুলা মাছে আমি ক্যালকুলেট কৰিব পাৰিম এই ফৰ্মুলা মাছটো কি হ'ব তেতিয়া হলে সোডিয়ামৰ কিমান 23 প্লাস ক্লোৰিনৰ কিমান 35.5 5 ধৰিছো 45 হয় কিমান হ'ব 58.5 ঠিক আছে এটমিক মাছ ইউনিট সো এগেইন তোমালোকৰ হোমৱৰ্ক দিছো ক্যালকুলেট দ্য ফৰ্মুলা মাছ অফ ক্যালসিয়াম ক্লোৰাইড মেগনেসিয়াম ক্লোৰাইড সোডিয়াম কাৰ্বনেট সো এটা কৰিবা মানে আই টোটাল কিমানটা হোমৱৰ্ক হল 7টা হোমৱৰ্ক হল সো আজিটো ইমানতে সামৰণি মাৰিলো নেক্সট ক্লাছত আমি পঢ়িম মল মানে কি হয় মলাৰ মাছ মানে কি হয় তাৰ ওপৰত কিবা নিউমেৰিকেল চাম ঠিক আছে সো আজিলৈ থ্যাংক ইউ